নমস্কার বন্ধু বান্ধবী সকল, মই ঋতুপর্ণ ভূঁইয়াই মোৰ হানমিহলি চ্যানেলৰ পৰা মোৰ সমূহ বন্ধু বান্ধৱীলৈ ভোগালীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু মই বৰ্তমান উপস্থিত আছোঁ মাৰ্ঘেৰিটা সমষ্টিৰ ৰাজখোৱা পথাৰত। আৰু মাৰ্ঘেৰিটা ৰাজখোৱা পথাৰত মই বৰ্তমান উপস্থিত আছোঁ আৰু আজি প্ৰথমবাৰৰ কাৰণে মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মাৰ সহযোগত ইয়াত প্ৰথম বাৰ্ষিক ভোগালী উৎসৱ আয়োজন কৰা হৈছে সমূহীয়াভাৱে। আৰু ইতিমধ্যে ইয়াত বহু সংখ্যক লোকৰ সমাগম ঘটিছে, ভিৰ হৈছে। আৰু খন্তেক সময়ৰ পাছতেই অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাৰ লগতে বহু বিশিষ্ট ব্যক্তি আৰু ৰাতি ইয়াত জুবিন গাৰ্গৰ অনুষ্ঠান হ'ব, কে কে মোহনৰ অনুষ্ঠান হ'ব। আৰু ইয়াত বহু সুন্দৰকৈ আচলতে অনুষ্ঠানটো সজাই পৰাই তোলা হৈছে আৰু এই আপাহতে আপোনালোকক দৃশ্যসমূহ দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। গতিকে ভিডিঅ'টো অনুগ্ৰহ কৰি শেষলৈকে চাই থাকিব আৰু যদিহে ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি এনেদৰে লোকে লোকাৰণ্য হৈ পৰে ৰাজখোৱা পথাৰ। মহান শিল্পীৰ পৰশত ৰংঘৰ আকৃতিৰ ভেলাঘৰ সাজি উলিওৱা হৈছে অস্থায়ী নামঘৰ আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ তেওঁলোকৰ নিজস্ব আৰ্হিৰ বাসগৃহসমূহ। অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। তেওঁৰ লগতে শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণৰ লগতে বহুকেইজন বিধায়ক উপস্থিত থাকে। পৰম্পৰাগতভাৱে সাজি উলিওৱা বাসগৃহসমূহত জনগোষ্ঠীসমূহে তেওঁলোকৰ পৰম্পৰাগত নৃত্যসমূহ প্ৰদৰ্শন কৰে। লগতে মঞ্চতো বহুৱা নৃত্য, দিহানাম ইত্যাদি পৰিৱেশন কৰা হয়। ৰাজখোৱা পথাৰ এখন বিশাল পথাৰ আৰু আজি প্ৰথমবাৰৰ বাবে প্ৰথম বাৰ্ষিক ভোগালী উৎসৱ আয়োজন কৰা হৈছে মাৰ্ঘেৰিটাৰ ৰাজখোৱা পথাৰত। আৰু এনেদৰেই লোকে লোকাৰণ্য হৈ পৰিছে ৰাজখোৱা পথাৰ। মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মা লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিভিন্ন জাতি জনগোষ্ঠীৰে ভৰপূৰ মাৰ্ঘেৰিটাত একতাৰ দোলেৰে সম্প্ৰীতিৰ এনাজৰীডাল আৰু মজবুত কৰাৰ উদ্দেশ্যেৰে সাৰুৱা বক্তব্য প্ৰদান কৰে। শান্তি, প্ৰগতি, উন্নয়ন সকলো দিশ যাতে আমাৰ ভগৱানে মংগল কৰে, গতিকে আমি এই দুদিনীয়া কাৰ্যসূচীৰে এই আয়োজন কৰিছিলোঁ। প্ৰত্যেক ব্যক্তিয়ে এই আয়োজনৰ লগত জড়িত হৈ আছিলে, বিভিন্ন জাতি জনগোষ্ঠী হওক আৰু আমাৰ বিশেষ কৰি পেলাই নামঘৰ সাজি ওলোৱা আমাৰ সন্মানীয় বৈষ্ণৱ ভকতসকল, তেখেতসকলেও আজি 15 দিনৰ পৰা আমাক সহায় সহযোগিতা আগবঢ়াই পেলাই খুব সুন্দৰকৈ নামঘৰ সাজি উলিয়াইছে। তেখেতসকলৰ চৰণত মই সেৱা জনাইছোঁ। খুব সম্ভৱ হৈ উঠিছে, ইয়াত বিভিন্ন জনগোষ্ঠীয়ে তেখেতসকলে নিজৰ কৃষ্টি সংস্কৃতি জীয়াই ৰখাৰ বাবে সকলোৱে এটি মহৎ প্ৰচেষ্টা হাতত লৈছে আৰু
তেখেতসকলৰ অংশগ্ৰহণৰ জৰিয়তে এই ভোগালী উৎসৱৰ হোষ্ট বৃদ্ধি হৈছে। এনেধৰণে বিভিন্ন জনগোষ্ঠীৰ অংশগ্ৰহণে এই কথা প্ৰমাণ কৰিছে যে আমি আগন্তুক দিনত একেলগে থাকিম, ভোকে দুখে একেলগে থাকিম, যিকোনো জীৱনলৈ অহা পৰিস্থিতিৰ সৈতে আমি একেলগে মিলিত প্ৰচেষ্টাৰে মোকাবিলা কৰিম। আমাৰ জীৱনলৈ অহা ধুমুহা ৰোধ কৰিবৰ বাবে আমি সকলোৱে সমন্বয়ৰ দ্বাৰা শক্তিশালী হৈ সেই ধুমুহাৰ লগত যোগ্যতাৰে মোকাবিলা কৰি আমাৰ অস্তিত্ব, আমাৰ মৰ্যাদা, আমাৰ স্বাভিমান আমি ৰক্ষা কৰি তুলিম। বিশাল পথাৰখনৰ চাৰিওকাষে বিভিন্ন বিপণীসমূহো সাজি উলিওৱা হয়। বিভিন্ন জাতি, ধৰ্ম, বৰ্ণ নিৰ্বিশেষে আজি ৰাজখোৱা পথাৰ ভৰি পৰে। আপোনালোকক হানমিহলি ইউটিউব চেনেলৰ যোগেদি সমগ্ৰ দৃশ্য দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। ইতিমধ্যে উভতিবৰ হ'ল আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ইয়াত উপস্থিত থাকি এই অনুষ্ঠানটোৰ সৌষ্ঠৱ বৃদ্ধি কৰিলে, লগতে তেওঁ বহুমূলীয়া ভাষণ প্ৰদান কৰিলে আৰু এই অনুষ্ঠানৰ বিভিন্ন দৃশ্য আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিলোঁ। আৰু এক বিশাল আয়োজন বুলি ক'ব লাগিব আচলতে, যে ভোগালীৰ জৰিয়তে সকলো, যিহেতু মাৰ্ঘেৰিটা সমষ্টি বিভিন্ন জাতি জনগোষ্ঐীৰে ভৰপূৰ আৰু সকলোৰে মাজত ঐক্য অনাৰ প্ৰয়াসেৰে এনেদৰে ভোগালীক আদৰাৰ যি প্ৰয়াস, সেয়া উদযাপন সমিতিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে মোৰ বন্ধু বান্ধৱীসকলক অনুৰোধ জনাম, যদিহে আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেন্তে নিশ্চয়কৈ লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব, নতুন যিসকল ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো আজি ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় অসম।